আজি মই বনাবলৈ লৈছোঁ কচুগুটিৰে দালি। মই লৈ লৈছোঁ 1 কেজিমান কচুগুটি। এতিয়া কচুগুটিখিনি ভালকৈ ধুই ল'ম, ধুই পেলাই উহাই ল'ম। এয়া কচুগুটিখিনি মোৰ উহোৱা হৈ গৈছে। এতিয়া উহাই বাকলি গুচাই ল'ম। ইয়াত মই জলকীয়া পিঁয়াজ লৈ লৈছোঁ আৰু আদাখিনি মই মাছৰ পিটিকা বনাম লগত, সেইকাৰণে আদা লৈছোঁ। আদা মই দালিত নিদিওঁ। ইয়াত লৈ লৈছোঁ মই গৰৈ মাছ। গৰৈ মাছৰ লগত পিঁয়াজ জলকীয়া গুড়ি আৰু নিমখ এইখিনি দি লৈছোঁ। মই এখন শুকান চচপেন গেছত উঠাই দিছোঁ। তেল নিদিওঁ মই ইয়াত। শুকান পাত্ৰত মই মছলা আৰু মাছখিনি দি দিছোঁ। ইয়াত অকণমান পানী দি উভালি ল'ম। এতিয়া এইখিনি উতলি অহাৰ পিছত মই মাছখিনি উঠাই ল'ম। চাওক আৰু অকণমান পানী দি তাৰপিছত মই মাছখিনি উঠাই লৈছোঁ। পানী নিদিয়াকৈ উঠালে মছলাখিনি উঠি আহিব, গতিকে অকণমান পানী দি লৈছোঁ। মাছখিনি মই কাঁইট গুচাই ল'ম, তাৰপিছত আকৌ দাইলত দি দিম। এতিয়া মই কচুগুটিখিনি ভালকৈ হাতেৰে পিটিকাৰ নিচিনা কৰি ল'ম। এয়া কচুগুটি পিটিকা কৰা হৈ গ'ল। এতিয়া দালিৰ আন্দাজমতে মই পানী গৰম কৰি লৈছোঁ। ইয়াত কচুগুটিখিনি দি দিছোঁ। এতিয়া ইয়াত ঘুটনি মাৰি ল'ব লাগিব, ভালকৈ মিহলাই দিম ঘুটনি মাৰি। মাছখিনি মই কাঁইট গুচাই লৈছোঁ। এতিয়া দাইলখিনি ভালকৈ উতলি অহাৰ পিছত মাছখিনি দি দিছোঁ। লগত দিম মই এতিয়া জিৰা গুড়ি দি দিয়াৰ পিছত ইয়াত দিব লাগিব জলফাই, জলকীয়া আৰু ধনিয়া পাত। এয়া মই জলফাই আৰু জলকীয়া কাটি লৈছোঁ আৰু ইয়াত আছে ধনিয়া পাত। জলকীয়া আৰু জলফাইখিনি দি দিছোঁ আৰু ওপৰত ধনিয়া পাতখিনি ছটিয়াই দিছোঁ। এতিয়া মই গেছ অফ কৰি ঢাকনি মাৰি থৈ দিম। জলফাইখিনি তেতিয়া সিজি যাব। এয়া মোৰ দালি হৈ গৈছে। চাওক দালি ঠাণ্ডা হৈ কিমান ধুনীয়া হৈ গ'ল। কালাৰটো চেঞ্জ হৈ গৈছে ঠাণ্ডা হোৱাৰ পিছত। খাবলৈও বহুত টেষ্টি জলফাই দিয়া দালি।